মন বেয়া কৰিব লগা হয় এইটোৰ ওচৰত মই আপোনালোকে যাতে মোৰ দৰে এই ভুলটো নকৰে যদি কৰে তেতিয়াহ'লে মোৰ দৰে হেল্ল' বিউটিফুল মই মধুস্মিতাই স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ আশা কৰোঁ সকলো ভালে আছে আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যে এনে কি ভুল কৰিলোঁ যিটো ভুলৰ কাৰণে মই আজিও মন বেয়া কৰিব লগা হয় এনেকুৱা ভুল যাতে আপুনি নকৰে লগতে মোৰ জেঠিমাই বনোৱা সুন্দৰ ৰেচিপি এটা তেতিয়াহ'লে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে ৰেচিপিটো আগবঢ়াই মুখ মিঠা কৰি লওঁ তাৰপিছত ভুলটো জনাম বাৰু আজিকালিতো এই বস্তুটোৰ ব্যৱহাৰ নোহোৱাই হৈ পৰিছে সকলোৰে ঘৰে ঘৰে গ্ৰাইণ্ডাৰ জাৰ সকলোৱে গ্ৰাইণ্ডাৰ জাৰতেই এইবিলাক কৰে কম সময়তে বাৰু যি নহওক মই ইয়াতে কাম চলাই দিলোঁ এয়া হৈ গ'ল এতিয়া এই নাৰিকলখিনি মই দুটা ভাগত ভাগ কৰি লৈছোঁ কাৰণ আৰু এটা ৰেচিপি বনাব বোলে জেঠিমাই সেইকাৰণে এয়া ধুনীয়া মিহি হৈ গৈছে এতিয়া কেৰাহী এটা গেছত বহাই দি ইয়াত জেঠিমাই দি দিছে চুজি আৰু এইখিনি ভাজিব লাগিব এতিয়া গেছটো মিডিয়াম ফ্লেমতে ৰাখি থোৱা হৈছে এনেকৈ অলপ সময় লাৰি থাকিব লাগিব আৰু জেঠিমাই এইখিনি লাৰি থাকে মানে মই নাৰিকলখিনিত চেনি মিক্স কৰাও এতিয়া ইয়াত দিছোঁ মই ডাঙৰ চামুচেৰে 3 চামুচমান চেনি আৰু নাৰিকল আৰু চেনিখিনি মিক্স কৰি ল'ম এতিয়া এয়া হৈ গ'ল আৰু এইফালে আছে জেঠিমাই এইটো চুজি লাৰি আৰু ইয়াতো 2 চামুচ চেনি দি দিলে আৰু চুজিখিনি ৰঙচুৱা হ'ব দিয়া নাই আৰু চুজিখিনি ৰঙচুৱা নহওঁতেই কেৰাহীৰ পৰা নমাই দিলে আৰু এতিয়া নাৰিকলখিনিও ঠিক একেদৰে ভাজিব লাগিব নাৰিকলখিনিও ৰঙচুৱা হ'ব দিব নালাগে আৰু গেছটো আছে মিডিয়াম ফ্লেমত এনেকৈ অলপ সময় ভজাৰ পাছত ইয়াত দি দিব লাগিব এই চুজিখিনি এয়া হৈ গৈছে এতিয়া ইয়াত দিব লাগিব চুজিখিনি দি দিলোঁ আৰু চুজিখিনি দিয়াৰ পিছত ইয়াত অকণমানকৈ গাখীৰ দি যাম একেবাৰতে গোটেইখিনি দি নাযাওঁ আৰু গাখীৰ বহুত নালাগেও অকণমান দিলে হৈ যাব আৰু নাৰিকল বেছি থাকিলে গাখীৰ নিদিলেও কথা নাই যিহেতু নাৰিকল অলপ কমিছে সেইকাৰণে গাখীৰ দিয়া হৈছে আৰু এয়া হৈ গ'ল এতিয়া নমাই থলোঁ এটা বেলেগ পাত্ৰত নমালোঁ এইখিনি এতিয়া লাৰু বনাব লাগিব ইয়াৰে মই যে ভিডিঅ' কৰি আছিলোঁ জেঠিমাই গম পোৱা নাছিলে এইটো হৈছে আমাৰ জেঠিমা আৰু জেঠিমাই বনাই আছে এইটো মই এনেই কিবা কোৱা বুলি ভাবিছে জেঠিমাই সেইকাৰণে নাচালে আৰু আপোনালোকে জানি আচৰিত হ'ব যে এই ৰেচিপিটো কেতিয়া বনাই আছোঁ জানে ৰাতি 11:30 বাজিছে সেইকাৰণে জেঠিমাক ভালদৰে দেখুৱাব পৰা নাই এনেই লাডু বনাই থাকোঁতে যেতিয়া ভিডিঅ' কৰিছিলোঁ সেইখিনিকে আপোনালোকক দেখুৱালোঁ ইয়াৰ পাছত আমি কেৰাহী এটা গেছত বহাই দিছোঁ ইয়াত পানী দি দিছোঁ আৰু এইফালে জেঠিমাই বনাই আছে আৰু জেঠিমাৰ ফটো এখন ছাইডত দি দিম আপোনালোকে চাব পাৰিব সেইটো মই এনেহে কৰিছিলোঁ জেঠিমাই গম নাপাওঁতে আৰু এয়া পানীখিনি উতলি আহিছে ইয়াত দি দিম আমি 1 চামুচ চেনি দিলোঁ 2 চামুচ 3 চামুচ আৰু এই 3 চামুচি চেনি দিছোঁ আৰু এইখিনি এতিয়া লৰাই দিম ৰাতি 11:30 বজাত লাইটৰ ওচৰত মই আৰু এয়া জেঠিমাৰ লাডু বনোৱা হৈ গ'ল এতিয়া এই চেনি পানীখিনিও ধুনীয়াকৈ চেনিখিনি গলি গ'ল আৰু ইয়াত লাডুকেইটা দি দিব লাগিব জেঠিমাই দি দিছে হয়তো লাড়ু ঠাই পোৱা নাই মই ঠাইটো উলিয়াই দিওঁ হৈ গ'ল এয়া ধুনীয়াকৈ হৈ গ'ল ৰাতি এনেকৈ ঢাকন দি থৈ দিব লাগিব তেতিয়া ধুনীয়া হৈ থাকিব আৰু এনেকৈ ৰাখি দিলোঁ
আৰু এয়া ৰাতিপুৱা চাওকচোন কিমান ধুনীয়া হৈছে অকণমান বেলেগ ধৰণৰ আপোনালোকেও খাই চাব পাৰিব আৰু জেঠীমাৰ এই ৰেচিপিটো যদি চাই ভাল পালে তেতিয়াহ'লে জেঠীমাৰ কাৰণে এটা লাইক দি দিব কেনেকুৱা পালে জেঠীমাৰ এই ৰেচিপিটো চাই যদি ভাল পালে জনাব নাপাহৰিব কিন্তু আৰু যিটো ভুলৰ বিষয়ে ক'ব বিচাৰিছোঁ সেইটো হৈছে মানে এনেকুৱা এটা ভুল কৰিলোঁ যাৰ কাৰণে মোৰ ভিডিঅ'বোৰত ভিউজ নাহে মই এই ইউটিউব চেনেলটো ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছিলোঁ 2019ৰ মাৰ্চ মাহত আৰু প্ৰথম খোলা হিচাপত ভিউজবোৰ ঠিকেই আহিছিল মই বিচৰা মতে আহি আছিল বাৰু আৰু আপোনালোকেও ইচ্ছা কৰিলে চাব পাৰিব আগৰৰ ভিডিঅ'বিলাকৰ ভিউজ তাৰ পাছত কেইদিনমান মই ভিডিঅ' দিব নোৱাৰিলোঁ কাৰণ মই DLEDত এডমিশ্যন লগালোঁ আৰু তাত ৰাতিপুৱা 8 বজাত যাওঁ আৰু আহি পাওঁতে 5-6 মান বাজি যায় তেনেকৈ সময় নোপোৱা হ'লোঁ আৰু ভিডিঅ'বোৰ দিয়া নহয় তেনেকৈ মাজত বহুত দিন ভিডিঅ' দিয়া নহ'ল আৰু বহুত দিন পিছত যেতিয়া ভিডিঅ'বোৰ দিয়া আৰম্ভ কৰিলোঁ তাৰ পিছত ভিউজ নহা হ'ল আৰু চেনেলটো বহুখিনিয়ে পিছ পৰি গ'ল এতিয়া লকডাউন দিয়াৰ পৰা ডেইলি ভিডিঅ' দিব চেষ্টা কৰোঁ কিন্তু কেতিয়াবা দিয়া নহয় হ'লেও সপ্তাহত 3 দিনমানকৈ হ'লেও ভিডিঅ' দিব লাগে মানে এতিয়া যিমান পাৰোঁ ট্ৰাই কৰি আছোঁ এই কথাখিনি আপোনালোকক কোৱাৰ কাৰণ হৈছে যদি আপোনালোকৰো এটা ইউটিউব চেনেল আছে তেতিয়াহ'লে আপোনালোকে ইউটিউব চেনেলটো খুলি এনেকৈ দুদিনমান ভিডিঅ' দি এনেকৈ মাজত গেপ নিদিব কাৰণ এনেকৈ দিলে বহুখিনিয়ে পিছুৱাই যোৱা যায় আকৌ ফাৰ্ষ্টৰ পৰা ষ্টাৰ্ট কৰিব লগা হয় মোৰ তেনেকুৱা হৈছে এতিয়া ধৰক মই 2019ত ষ্টাৰ্ট কৰিছিলোঁ মাৰ্চ মাহত এতিয়া আকৌ লকডাউন দিয়াৰ মানে মাজত ভিডিঅ' দিয়া নহ'ল যে সেইকাৰণে লকডাউন দিয়াৰ পিছৰ পৰা আকৌ মানে আগৰ পৰা ষ্টাৰ্ট কৰাৰ দৰে হৈছে আৰু ডেইলি ভিডিঅ' দিব নোৱাৰিলেও সপ্তাহত এটাকৈ হ'লেও ভিডিঅ' দিব আপোনালোকে যাতে মোৰ দৰে এই ভুলটো নকৰে আৰু যদি কৰে তেতিয়াহ'লে মোৰ দৰে পস্তাই থাকিব লাগিব তো আজি ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব মোৰ চেনেলটো তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে তেন্তে এতিয়ালৈ বাই বাই